ভিউয়ার্স মাই নাম অনুপম মিনতি চেনেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আজি আমাৰ খেতি উঠিলে পথাৰলৈ আহিছো, সেইকাৰণে পথাৰত খানা দিবলৈ আহিছো। ভাবিলোঁ এটা ভিডিঅ' বনাওঁ, দেখুৱাওঁ আপোনালোকক আমি আজি পথাৰত গৈ কি কৰিম, সকলোবিলাক দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। চাই থাকিব মোৰ ইউটিউব চেনেল মাই নাম অনুপম মিনতি। কৈছেগে খানা এইবোৰ টোপোলা দাঙি আনোতে আনোতে বহুত দূৰ আহিব লাগে, আমাৰ ঘৰৰ পৰা পথাৰলৈ প্ৰায় 3-4 কিলোমিটাৰ আহিব লাগে। তো ইমান দূৰ খোজকাঢ়ি আহি আছোঁ পথাৰৰ মাজে মাজে, ধাননিৰ মাজে মাজে, সৰু সৰু আলি পকা ধানৰ মাজে মাজে, সেই সৰু সৰু আলিবিলাকত খোজকাঢ়ি আহি আছোঁ। পামগৈ আৰু বেছি দূৰ নাই, এনেই সমীপ পালোহি পথাৰৰ, দেখুৱাই থাকিম আপোনালোকে চাই থাকক। আমাৰ ধান দাই থৈ দিছে, মুঠি বন্ধা নাই, এনেকৈ ঢেলাইহে দিছে এইবাৰ প্ৰায়বোৰ ধান মাটি। পানী আছিলে, এতিয়া পানীবোৰ শুকাইছে আৰু লাহে লাহে। এয়া আমাৰ জহা, বৰা, মুচুৰি, মালা সকলোবিলাক ধানৰ খেতি কৰা হয় আমাৰ। এই ধুনীয়াকৈ দেখুৱাই আছে আপোনালোকক, ধান দাই আছে। ধুনীয়াকৈ ধান দাই থৈছে, ৰঙা ধানটো আছে। পানী বৰ্তমান শুকোৱা নাই, পানী এতিয়াও আছে বাৰু। এয়া তাৰপিছত ইফালে সেই মানুহজনে ডাঙৰি বান্ধি আছে, সেয়া মুঠিলৈ ডাঙৰি বান্ধি আছে। প্ৰায় ধান দাই হৈছে আৰু সকলোৰে, আমাৰো আজি হ'বগৈ আৰু ধান দাই। দিছে, বেছি টাইম থাকিব নোৱাৰিলোঁ পথাৰত, ঘৰ অভিমুখী যাত্ৰা। ঘৰ আহি আছোঁ এতিয়া বৰ্তমান, ৰাস্তাত মাজতে দেখুৱাই যাম আপোনালোকক। ডাঙৰি বন্ধা চন্ধাবোৰ যদি ধুনীয়াকৈ দেখুৱাব পাৰোঁ, কোনোবাই ডাঙৰি বান্ধি থকা দেখিলে তেতিয়া মই আপোনালোকক দেখুৱাই যাম কেনেকৈ বাঁহৰ টঙালে ডাঙৰি বান্ধে, কি কৰে সকলোবিলাক আপোনালোকক দেখুৱাম। চাই থাকিব। কণ জহা দাই থৈছে, কণ জহা ধান মালপোৱা পিঠা বনাবলৈ বেলেগ ধুনীয়া হয়। ধানডৰা পৰি আছে, দাবলৈ বহুত ধুনীয়া হ'ব। বৰা ধান দাই থোৱা আছে, বৰা ধান, তিলপিঠা বনোৱা ধানটো এইটো, আৰু জলপান কৰি খোৱা ধানটো। মানুহৰ ধান দাই হৈয়ে গ'ল আমাৰ এইফালে, পথাৰ উদং হৈছে আৰু লাহে লাহে, ডাঙৰি বান্ধি আছে। পৰা উঠিলোঁ, মেইন ৰাস্তাৰ পৰা বহি হ'লোঁ আৰু, এতিয়া লাহে লাহে ঘৰলৈ আহি আছোঁ। ইমান ৰ'দ দিছে নহয়, বহুত ৰ'দ দিছে, একদম ৰ'দে গোটেই ডাকি পুৰি পেলালে দেই একেদিনাখনে। আমি এইবোৰত মাছ ধৰোঁ মাটি ৰুব সময়। আহিছোঁ ঘৰলৈ মেইন ৰাস্তাৰ পৰা, আমাৰ ঘৰলৈ সোমাই অহা ৰাস্তাটো এইটোৱে। এতিয়া মেইন ৰাস্তাৰ গাড়ী অহা যোৱা কৰি আছে। আমাৰ ঘৰলৈ এয়া আহিলে জহা ধান, এয়া তাৰপিছত এয়া ৰঞ্জিত, তাৰপিছত দেখুৱাইছোঁ ভিতৰলৈ। এয়া আমাৰ মুচুৰি ধান, মালা, বৰ্তমান ইমানখিনি আহিলে আৰু ধান, আৰু অলপমান আহিবলৈ আছে পথাৰৰ পৰা। আহিব সকলো ন খাবলৈ, ডাঙৰি মৰাই নেমাৰিব এতিয়া আৰু। আঘোণৰ পথাৰত সোণালী ধাননিৰ মাজে মাজে এইবোৰ ধান আমাৰ দাই হৈ গ'ল এতিয়া, কিন্তু সেই অলপ চদৰা মাটি, চদৰা নাই সাতডৰা আছে, আজি দাই হ'ব। তাৰপিছত তাকে ভাবিলোঁ খানাটো দিবলৈ আজি কোনো নাই ঘৰত, সেইকাৰণে খানা দিবলৈ পথাৰলৈ আহি আছোঁ। কঢ়িয়াই ডাঙৰি কঢ়িয়াই আছে, আঘোণৰ ডাঙৰি বান্ধি আছে সকলোৱে। আঘোণৰ পথাৰত সকলো ধান ডাঙৰি বন্ধাত ব্যস্ত। টঙাল তুলিবৰ কাৰণে কোমলীয়া বাঁহ কাটি থৈছে, টঙাল তুলিব ডাঙৰ ধানৰ ডাঙৰিবিলাক বান্ধিবৰ কাৰণে। সকলোকে বাই বাই, আকৌ আহি আছোঁ এটা নতুন ব্লগ লৈ। চাব সকলোৱে মোৰ ইউটিউব চেনেলটো, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। কিন্তু ন খাবলৈ সকলোবিলাক আহিব দেই, ন খাবলৈ এতিয়াই মই নিমন্ত্ৰণ জনালোঁ সকলোকে। কিন্তু ধানৰ ডাঙৰি বৰ্তমানলৈকে মৰা নাই, মাৰিবহে, আৰু আঘোণৰ মাহটো যাবলৈ ছদিন নে কেইদিনহে আছে। চ' আহিব সকলো, ন খাবলৈ ভাল লাগিব। ঠিক আছে, বাই বাই, আকৌ লগ পাম অতি সোনকালে।